দ্বিতীয় কাৰ্যকাল অৰ্থাৎ আঠটা বছৰ সম্পূৰ্ণ কৰিছে আৰু এই আঠটা বছৰত আমাৰ দেশখনক আগুৱাই লৈ যোৱাৰ কাৰণে বিভিন্ন ধৰণে আঁচনি তৈয়াৰ কৰি জনসাধাৰণক দি লগতে ৰাজনৈতিক পৰিপক্কতা সামাজিক দায়বদ্ধতা এই সকলোখিনি আগত ৰাখি তেখেতে অতিক্ৰম কৰিছে আৰু আজি এই উদ্দেশ্যে আমি আপোনালোকক মাতি কিছু কথা আমি আপোনালোকৰ জৰিয়তে ভাৰতবৰ্ষৰ জনসাধাৰণক আমাৰ জিলাখনৰ জনসাধাৰণক অসমৰ জনসাধাৰণক আমি আলোকপাত কৰিবৰ কাৰণে আপোনালোকক আমন্ত্ৰণ জনাইছোঁ আৰু এই আঠ বছৰৰ এইবাৰ আমাৰ শ্লোগানটো হৈছে সেৱা সুশাসন আৰু গৰীব কল্যাণ এইবাৰ আমাৰ এই আঠ বছৰৰ আমাৰ যিটো শ্লোগান সেৱা সুশাসন আৰু গৰীব কল্যাণ তো বিশেষকৈ আমি এইকেইটাৰ ওপৰতে আপোনালোকক বিশেষকৈ এইবাৰ আমি আলোকপাত কৰিবৰ কাৰণে প্ৰয়াস কৰিম আৰু আমাৰ ভাৰতবৰ্ষৰ প্ৰতিজন বিজেপি কৰ্মকৰ্তাই আমাৰ ভাৰতবৰ্ষই আজাদীৰ অমৃত মহোৎসৱ অৰ্থাৎ 75 বছৰ সম্পূৰ্ণ কৰিবৰ কাৰণে গৈ আছে আৰু এই 75 বছৰক আমি খুব ভাল ধৰণে যাতে উদযাপন কৰিব পৰা যায় তাৰ কাৰণে প্ৰতিজনে তাৰ কাৰণে বিশেষ কাৰ্যসূচী আমাৰ ৰাষ্ট্ৰীয় নেতৃত্বই ৰাজ্যিক নেতৃত্বই আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আমাক সকলোকে থিৰাং কৰি দিছে আৰু 15 তাৰিখৰ ভিতৰত প্ৰতিজনে 75 ঘণ্টা অন্তত জনসাধাৰণৰ মাজত প্ৰবাস কৰিব লাগিব তো সেই কাৰ্যসূচীটো সমান্তৰালভাৱে আমাৰ এই আঠ বছৰৰ উপলক্ষে আমি সেইখিনিও আগুৱাই লৈ যাবৰ কাৰণে প্ৰয়াস কৰিছোঁ 75 ঘণ্টা তো স্বাধীনতাৰ 75 বছৰ আমি উদযাপন কৰাৰ উদ্দেশ্যে প্ৰতিজন কৰ্মকৰ্তাই 75 ঘণ্টা জনসাধাৰণৰ মাজত বিভিন্ন স্তৰ বিভিন্ন পাৰদৰ্শিতা থকা ব্যক্তি বা বিভিন্ন স্তৰত তেখেতসকলে প্ৰবাস কৰিব লাগিব আৰু দলীয় তেনেকুৱা এলানি কাৰ্যসূচীও ইতিমধ্যে আমাৰ মূল মন্ত্ৰ পণ্ডিত দীনদয়াল উপাধ্যায় অন্ত্যোদয়া তো অন্ত্যোদয়াৰ ওপৰত মোদী ডাঙৰীয়াই বিশেষকৈ আলোকপাত কৰিছিলে আৰু এই আলোকপাত আপোনালোকে বিভিন্ন আঁচনি নিশ্চয় জানে তথাপিতো মই 2 আঁচনি আপোনালোকক দাঙি ধৰিব বিচাৰিছোঁ প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনা যিটো আমি কোভিডৰ সময়ত প্ৰতিগৰাকী মানুহক আমি 5 কিলোকে চাউল অহা নৱেম্বৰ মাহত কৰোণা আৰম্ভ হোৱাৰ পৰা অহা নৱেম্বৰ মাহলৈকে এই আঁচনিখন আছে সদ্যহতে আৰু হয়তো প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ভৱিষ্যতে ইয়াক আৰু বঢ়াব পাৰে কিন্তু এই আঁচনিখনৰ জৰিয়তে কোভিড মহামাৰীৰ সময়ত আমাৰ দেশত সাধাৰণ নাগৰিকসকলে কোনো ধৰণৰ খাদ্য সামগ্ৰী কেতিয়াও অভাৱ নোহোৱাকৈ এইটো তেখেতৰ এই আঁচনিখনৰ জৰিয়তে আমি পাৰ কৰাবৰ কাৰণে আমি সক্ষম হৈছোঁ প্ৰধানমন্ত্ৰী আৱাস যোজনা এই চহৰীও আছে গাঁৱতো আছে তো আমাৰ এই আঁচনিখনত ইতিমধ্যে অসম চৰকাৰে প্ৰায় 15 লাখ ঘৰ ইতিমধ্যে অনুমোদন জনাইছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেইদিনাখন শিৱসাগৰৰ পৰা 5 কিস্তি 5 লাখ ঘৰ সংযুক্ত কৰি 15 লাখ হৈছে সেইখিনি তেওঁ ইতিমধ্যে প্ৰথম কিস্তি আমাৰ হিতাধিকাৰীসকলৰ সোমোৱাবৰ কাৰণে সক্ষম হৈছে ইয়াৰ উপৰি এইখিনি বনোৱাৰ লগে লগে এতিয়াও আমাৰ কিছুমান ব্যক্তি এতিয়াও পাবলৈকে বাকী আছে তো সেইসকলৰ কাৰণেও আমাৰ আৱাজ প্লাছ এখন আঁচনি ইতিমধ্যে তৈয়াৰ কৰিছে আমি সদ্যহতে চিন্তা কৰিছোঁ যে আমি 15 লাখ ঘৰটো বনাবলৈ এতিয়াও আমি 8 লাখ ঘৰ বনাবলৈ বাকী আছোঁ তো আমি এই 8 লাখ ঘৰটো এই বছৰ সম্পূৰ্ণ কৰি আমি আৱাস প্লাছলৈ যোৱাৰ কাৰণে চিন্তা কৰিছোঁ কাৰণ আমি যদি আৰু নতুন সংযোজন কৰোঁ তেতিয়াহ'লে আমাৰ অলপমান খেলি মেলি হোৱাৰ চান্স থাকে গতিকে আমি এই ঘৰখিনি এটা স্কিম লাইন কৰাৰ লগে লগে আৱাস প্লাছলৈকে আমাৰ ৰাজ্য চৰকাৰখনে গৈ মোদী ডাঙৰীয়াৰ
2024ত সকলোৰে কাৰণে যিটো ঘৰৰ ব্যৱস্থা কৰিছে সেই আঁচনিখন সফল ৰূপায়ণ কৰিবৰ কাৰণে আমি ব্যৱস্থাখিনি আমাৰ ৰাজ্য চৰকাৰ কৰিম। ঠিক তেনেকৈ আমি পানী যোগান আঁচনিখন ইতিমধ্যে আৰম্ভ হৈছে, সকলোৰে ঘৰত নলী মানে পাইপৰ জৰিয়তে পানী যোগানৰ ব্যৱস্থাখিনি কৰাৰ ব্যৱস্থা কৰিছে। স্বনিয়োজন আঁচনিৰ কাৰণে চৰকাৰে ব্যৱস্থাখিনি কৰিছে। গতিকে অসম চৰকাৰেও তাৰ প্ৰতি সংহতি ৰাখি সকলো কাৰণে 60 বছৰ 65 বছৰ ওপৰৰ কাৰণে বৃদ্ধ পেঞ্চনখিনি দিয়াৰ ব্যৱস্থা কৰিছে। ঠিক তেনেকৈ অৰুণোদয় দিয়াৰ কাৰণে কৰিছে। অৰুণোদয় যিসকলে বাকী আছে আমি জুন মাহটো আমি লৈছোঁ, গতিকে জুন মাহত নোপোৱাসকলকো তেনেকৈ সংযোজন কৰি অন্ত্যোদয়া যিটো আমাৰ মূল মন্ত্ৰ তাৰ ওপৰত কাম কৰাৰ কাৰণে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে প্ৰয়াসখিনি কৰিছে। ইয়াৰ উপৰিও আপোনালোকে জানে গেছ কানেকশ্যনৰ পৰা আৰম্ভ লৈ বিভিন্ন ধৰণৰ আঁচনিবিলাক ইয়াতে সংযোজন কৰিছে। হেলথ ছেক্টৰৰ কাৰণে আয়ুষ্মান ভাৰত, আমি আয়ুষ্মান ভাৰতৰ আমি সকলোকে দিব পৰা নাই। তাৰ এটা আমাৰ মূল প্ৰব্লেমটো আমাৰ নিচিনা ৰাজ্যসমূহত আছিলে যে আমি যোৱা 2011 চনৰ চেঞ্চাছখন আমি শুদ্ধভাৱে প্ৰস্তুত কৰিব নোৱাৰাৰ কাৰণে চেঞ্চাছত BPLৰ লিষ্টত নাম নথকা মানুহখিনিক আমি দিব পৰা নাই। তো আমি সমান্তৰালভাৱে আমি অসমৰ জনসাধাৰণক সজাগ কৰাৰ কাৰণে আমি চেষ্টা কৰিছোঁ যাতে 2021ত যিটো হ'বলগীয়া চেঞ্চাছ তাত আমাৰ জনভাগিদাৰী মানে সকলোৰে অংশগ্ৰহণ, য'ত আমাৰ এখন শুদ্ধ আমাৰ চেঞ্চাছ ৰিপৰ্ট হ'ব, যিখন চেঞ্চাছ ৰিপৰ্ট অসমৰ কাৰণে এখন গীতা বা আমাৰ আমাৰ কাৰণে এখন ভাগৱতৰ নিচিনা যাতে আমি বনাব পাৰোঁ তাৰ কাৰণে আমি বিশেষভাৱে আমি প্ৰস্তুত লৈছোঁ। আৰু ইতিমধ্যে আমি যলৈকে গৈছোঁ যে 2021ৰ চেঞ্চাছত যাতে এজনো দুখীয়া মানুহ বাদ নপৰে আৰু কোনো কাৰণতে যাতে নেপাবলগীয়া মানুহবিলাকৰ তাতে যাতে অন্তৰ্ভুক্তি নহয় তাৰ কাৰণে আমি এতিয়াৰ পৰাই সজাগতাখিনি আমি আৰম্ভ কৰিছোঁ যাতে আগন্তুক দিনত এনেকুৱা আঁচনিৰ পৰা আমি যাতে কোনো কাৰণতে যাতে বঞ্চিত নহওঁ। এই আঁচনিখনৰ সমান্তৰালভাৱে অসমতো অটল অমৃত আছে। অটল অমৃতৰ সকলোৰে কাৰণে যিসকলৰ 5 লাখ টকাতকৈ কম আয় তেওঁলোকক তাতে অন্তৰ্ভুক্ত কৰা হৈছে। গতিকে তাৰ জৰিয়তেও ৰাজ্য চৰকাৰৰ আঁচনিৰ জৰিয়তে আমি স্বাস্থ্যসেৱাটো যাতে সকলোৰে কাৰণে হয় তাৰ কাৰণে আমি ব্যৱস্থাখিনি কৰিবৰ কাৰণে চেষ্টা কৰা হৈছে। কেন্দ্ৰীয় চৰকাৰে ঔষধবিলাকৰ ক্ষেত্ৰতো ব্যৱস্থাখিনি লৈছে, ফ্ৰী ঔষধ দিয়াৰ কাৰণে, ভেকচিন দিয়াৰ কাৰণে ব্যৱস্থা লৈছে। মোদী ডাঙৰীয়া যেতিয়া প্ৰথমবাৰৰ কাৰণে আমি ভাৰতে ভেকচিন বনাবৰ কাৰণে সক্ষম হৈছোঁ আৰু বিশ্ব অন্য দেশৰ সমান্তৰালভাৱে আমি আমাৰ দেশত এটা নহয় দুটাকৈ ভেকচিন আমি কৰিবৰ কাৰণে সক্ষম হৈছোঁ আৰু যাৰ কাৰণে আজি কভিডৰ পৰা আমি প্ৰায় মুক্তফালে আমি আগবাঢ়িবৰ কাৰণে সক্ষম হৈছোঁ। আৰু এই গোটেইখিনি কাম মোদী ডাঙৰীয়াই কৈছে, অথচ আজি বহুত দেশে এতিয়াও নিজা ভেকচিন তেওঁলোকৰ নাই, আজি ভাৰতৰ ওপৰত তেওঁলোকে নিৰ্ভৰ কৰিছে বা অন্য দেশৰ লগত দেশৰ পৰা তেওঁলোকে এইখিনি নিৰ্ভৰ কৰিবলগীয়া হৈছে। ইয়াৰ উপৰিও স্বাস্থ্যখণ্ডত প্ৰতিখন জিলা হেডকোৱাৰ্টাৰ মেডিকেল কলেজ স্থাপনৰ কাৰণে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে প্ৰতিখন জিলালৈকে যোনে যোন জিলাই আৱশ্যক বুলি ভাবে তেওঁলোকে কৰিবৰ কাৰণে 190 কোটি টকা তেওঁলোকে কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে আবণ্টন দিছে, যাৰ ফলত আমাৰ ধেমাজি জিলাও আমি 2 টেণ্ডাৰ ইতিমধ্যে ওলাই গৈছে। 16 তাৰিখে লাষ্ট ডেট আছে। তো আমি কম দিনৰ ভিতৰতে ধেমাজি আটক ধুনীয়া এখন হস্পিটেল আমি পাবৰ কাৰণে আমি সক্ষমটো। কিয় লোন লোৱা নাই কৈছে ছাৰ আমাৰ ওচৰতে বেছি পইচা আছে, মই যিমান ব্যৱসায় কৰিব জানো তাত সেইখিনি কৰিবৰ কাৰণে মোৰ ওচৰত এতিয়া টকা যথেষ্ট আছে, গতিকে ব্যৱসায়টো বঢ়াব পাৰিলে কাষ্টমাৰ বঢ়াব পাৰিলে মই লোনটো লওঁ। এইটো মোৰ ওচৰত তেতিয়া DCO আছিলে, CO আছিলে, জনপ্ৰতিনিধিসকল আছিলে, তেতিয়া মই চাইছোঁ যে লাহে লাহে এইটো বুজিছে। আৰু মাইক্ৰ' ফাইনেন্সটো আমি শক্তিশালীৰ ওপৰত যদি বেংক আৰু আমাৰ জনসাধাৰণক জড়িত কৰাব পাৰোঁ তেতিয়াহ'লে আমি বহু ক্ষেত্ৰত আমি চিন্তা কৰিব নালাগে। কিছুমান খালী অভাৰঅল চিন্তা যে এইবাৰ গোটেই ভাৰতবৰ্ষক মানে নেশ্যনেল ইণ্টাৰনেশ্যনেল ইনফৰ্মেশ্যনবিলাককে আমাৰ মূল মহিলাসকলক তেতিয়া দৰকাৰ হ'ব যাতে তেখেতসকলৰ প্ৰডাক্টখিনি বিক্ৰী বাৰ্তা কৰোঁতে যাতে অসুবিধাখিনি নহয়। তো তেনেকুৱা